ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ অসমীয়া বিষয়ৰ যিটো চেপ্তাৰ থাৰ্টিন হোমি জাহাংগীৰ ভাবা এই পাঠটো মই এতিয়া আলোচনা কৰিম প্ৰশ্ন উত্তৰ ব্যাকৰণৰ প্ৰশ্ন সম্পূৰ্ণ প্ৰশ্ন উত্তৰ আলোচনা কৰিম যিমান পাৰো সহজকে লিখি নোটছ দিব চেষ্টা কৰিছো আৰু পি ডি এফটো পাই যাবা পি ডি এফটো ক'ত পাবা তোমালোকে যদি হোৱাটছএপ গ্ৰুপত আছে সেই গ্ৰুপত পাই যাবা ছাত্ৰীসকল আমি এটা অনলাইন ক্লাছ কৰিছোঁ এই অনলাইন ক্লাছত যিসকল জানে যে আমাৰ লাইভ ক্লাছ হয় মেথ ছাইন্স আৰু ইংলিছ হয় আৰু লগতে যিবিলাক ক্লাছৰ বাকী ভিডিঅ'বিলাক দিয়া হয় তাৰে পি ডি এফ বিলাকো পাই যায় যেনে এইটো পি ডি এফো পাই যাব সম্পূৰ্ণ নোটছ আছে আহ গতিকে তোমালোকে জইন হলে হব পাৰিবা বছৰেকীয়া পৰীক্ষাটো জানাই তোমালোকে ভাল কৰিবই লাগিব এইবাৰটোত আৰু ভাল কৰিব লাগিব তোমালোকে গমেই পাইছা চ' তোমালোকে যদি ভাল এটা ৰিজাল্ট কৰিব বিচাৰিছে তেতিয়াহ'লে তোমালোকে এইকেইদিন ভালদৰে আমাৰ ক্লাছত জইন হয় পঢ়ি লোৱাত মেথছ ছাইন্স একেবাৰে সহজ পাই যাবা লগতে ইংলিছ আৰু গ্ৰামাৰ হিন্দী ঠিক আছে গতিকে যিসকল ছাত্ৰ যে ল'ব বিচাৰে ল'ব পাৰে বেছি পইচাৰ নহয় এশ ঊনৈশ টকা আৰু যিসকলৰ আৰ্থিকভাৱে আহ কিছু দুৰ্বল পইচাৰ দিয়াৰ অসুবিধা আছে তোমালোকে এটা এছ এম এছ কৰিবা কিছু হলেও তোমালোক ৰেহাই দিয়া হব ঠিক আছে এতিয়া পাঠটোলৈকে আহিছো ভূমি জাহাংগীৰ ভবা ক আছে পাঠ ভিত্তিক ক্ৰিয়া এতিয়া যিটো হোৱাটছএপ নাম্বাৰ দেখা পাইছে সেইটো এছ এম এছ কৰিব হা এক নম্বৰ প্ৰশ্নটো হৈছে পাঠটো পঢ়ি প্ৰশ্নবোৰ ক দিছে টোপনি পাতল ল'ৰাজনৰ নাম হৈছে নাম হোমি জাহাংগীৰ ভাবা কটো হৈছে লৰাজনৰ টোপনি পাতল হোৱাৰ কাৰণ কি আছিল লৰাজনৰ টোপনি পাতল হোৱাৰ কাৰণ আছিল লৰাজন অতিশয় তীক্ষ্ণ বুদ্ধিৰ আছিল গ নম্বৰ প্ৰশ্ন হৈছে চিকিৎসকক দেখুৱাই অনাৰ পাছত মাক দেউতাকে ল'ৰাজনৰ বাবে কেনে ব্যৱস্থা ললে এন্সাৰটো এনেকৈ লিখিবা চিকিৎসকক দেখুৱাই অনাৰ পাছত মাক দেউতাকে ল'ৰাজনৰ বাবে মনোযোগ বিজ্ঞানৰ প্ৰতি আকৰ্ষিত কৰিবলৈ সিদ্ধান্ত ললে স নম্বৰ প্ৰশ্নটো হৈছে হুমি জাহাংগীৰ ভাবাৰ ভৌতিক এ হুমি জাহাংগীৰ ভাবাৰ কি কি বিষয় ৰুচি আছিল হুমি জাহাংগীৰ ভাবাৰ আৰু গণিত শাস্ত্ৰৰ উপৰিও সংগীত আৰু চিত্ৰাংকনৰ প্ৰতি ছাত্ৰ ছাত্ৰীয়ে ক্লাছৰ টাইমটো ক্লাছৰ টাইমটো হৈছে ৰাতি চাৰে সাত বজাত ক্লাছ বিলাক হয় লাইভ ক্লাছ হয় নোৱাৰাটো সুধিব পৰা চিষ্টেম আছে আৰু এনচাৰ বিলাক কুৱেশ্যন এনচাৰ বিলাক বা নোটছ বিলাক পি ডি এফ কৰি লগে লগে দিয়া হয় ক্লাছটোৰ শেষত গতিকে কোনোবাই যিসকলক জানিব বিচাৰিছে সময়টো হৈছে এৰ সন্ধিয়া অৰ্থাৎ ৰাতি চাৰে সাত বজাত হয় ঠিক আছে ঊনৈ নম্বৰ প্ৰশ্নটো হৈছে তেখেত লণ্ডনলৈ কিয় গৈছিল এনচাৰটো এনেধৰণৰ তেখেত লণ্ডনলৈ ইঞ্জিনিয়াৰিং পঢ়িবলৈ গৈছিল প্ৰথম ছয় নম্বৰ প্ৰশ্নটো দূৰাবজি টাটা ষ্টা ট্ৰাষ্টৰ সহায়ত তেখেতে কি অনুষ্ঠান প্ৰতিষ্ঠা কৰে ট্ৰাষ্টৰ সহায়ত তেখেতে টাটা ইনষ্টিটিউট অফ ফাণ্ডামেণ্টেল ৰিচাৰ্চ প্ৰতিষ্ঠা কৰে দ্বিতীয় ছয় নম্বৰ প্ৰশ্নটো হৈছে স্বাধীনতাৰ পাছত তেখেতে কি আয়োগৰ মুৰব্বী হিচাপে নিযুক্ত হৈছিল স্বাধীনতাৰ পাছত তেখেতে পৰমাণু শক্তিৰ আয়োগৰ মুৰব্বী হৈছিল তেখেতৰ জনাব প্ৰশ্নটো তেখেতৰ প্ৰতি শ্ৰদ্ধা জনাই কি অনুষ্ঠান প্ৰতিষ্ঠা কৰা হৈছিল তেখেতৰ প্ৰতি শ্ৰদ্ধা জনাই ভাবা পাৰমাণৱিক গৱেষণা কেন্দ্ৰ প্ৰতিষ্ঠা কৰা হৈছিল দুই নম্বৰ প্ৰশ্নটো এনেধৰণৰ যে লাহে লাহে কিতাপবোৰ ল'ৰাজনৰ সংগী হৈ পৰিল ইয়াত লৰাজন বুলি কাৰণ তেখেতৰ সংগী হৈ জাহাংগীৰ ভাবাৰ পাতল লৰাজন লৰাজনক মাক দেউতাকে চিকিৎসাৰ চিকিৎসকৰ ওচৰলৈ লৈ গৈছিল চিকিৎসকে কৈছিল তেওঁ মস্কিষ্টত অনবৰতে চিন্তা শক্তিৰ প্ৰৱাস বৈ থাকে চিকিৎসকৰ কথা জানিব পাৰি মাক দেউতাকে ল'ৰাজনৰ মনোযোগ বিজ্ঞানৰ প্ৰতি আকৰ্ষিত কৰিবলৈ সিদ্ধান্ত ললে সেই অনুসৰি তেখেতসকলে বিজ্ঞানৰ কিতাপ পত্ৰৰে এটা গ্ৰন্থাগাৰ সুবিধা কৰি দিলে লাহে লাহে ল'ৰাজন সেই এই কিতাপবোৰ পঢ়ি ভালপোৱা হল আৰু কিতাপৰ মাজতে সময় পাৰ কৰিবলৈ কৰিব ললে এনেদৰে কিতাপবোৰ তেখেতৰ সংগী হৈ পৰিল নেক্সট তিনি নম্বৰ প্ৰশ্নটো আছিল হুমি জাহাংগীৰ ভাবাৰ সপোন কি আছিল এই সপোনত কিয় ফলৱৰ্তী নহল উত্তৰটো হল হোমি জাহাংগীৰ ভাবাৰ সপোন আছিল ভাৰতবৰ্ষৰ প্ৰাৰম্ভিক শক্তিৰ ক্ষেত্ৰত তেখেতে ভাৰতক এখন জাকত জিলিকা দেশত পৰিণত কৰাৰ ৰঙীন সপোন দেখিছিল তাৰ বাবে তেখেতে পৰিকল্পনাও কৰিছিল তেখেতৰ সপোন বাস্তৱত পৰিণত হোৱাৰ আগতে এই এক বিমান দুৰ্ঘটনাত পতিত হৈ তেখেতৰ মৃত্যু হৈছিল চাৰি নম্বৰ প্ৰশ্নটো আছিল হোমি জাহাংগীৰ ভাবাই ভাৰতবৰ্ষক ভাল পাইছিল এই কথা পাঠটোত কেনেধৰণে প্ৰতিফলিত হৈছে লিখা উত্তৰটো হৈছে হোমি জাহাংগীৰ ভাবাই বিদেশত থাকিয়েই সুখেৰে দিন কটাব পাৰিলেহেঁতেন কিন্তু নিজৰ দেশৰ প্ৰতি থকা কৰ্তব্য আৰু দায়বদ্ধতাৰ বাবে তেখেতে ঊনৈশ চল্লিশ চনত ভাৰতলৈ ঘূৰি আহে তেতিয়াৰে পৰা এই মহান বিজ্ঞানীজনাই নিজৰ দেশৰ উন্নতিৰ বাবে অসুপাৰ্থ কৰিছিল ট্ৰাষ্টৰ সহায়ত টাটা ইনষ্টিটিউট অৱ ফাণ্ডামেণ্টেল ৰিচাৰ্চ প্ৰতিষ্ঠা কৰিছিল ভাৰতবৰ্ষই স্বাধীনতা পোৱাৰ পাছত হুমি জাহাংগীৰ ভাবা পৰমাণু শক্তি আয়োগৰ মুৰববী হিচাপে নিযুক্ত হৈছিল পাৰমাণৱিক শক্তিৰ ক্ষেত্ৰত তেখেতে ভাৰতক এখন জাকত জিলিকা দেশত পৰিণত কৰাৰ ৰঙীন সপোন দেখিছিল তার বাবে তেখেতে পরিকল্পন করেছিল গতিকে ইয়ার দ্বারাই গম যায় যে হুমি জাহাঙ্গীর ভাবাই ভারতবর্ষক ভাল পাইছিল নেক্সট হচ্ছে হ যে ভাষা অধ্যয়ন ব্যবহারিক ব্যাকরণ পাঁচ নম্বর প্রশ্ন আছে হুমি জাহাঙ্গীর ভাবার পাঁচটিত থাকা বিভক্তিযুক্ত শব্দবর বাছি লিখা ইয়াত যদি চাও তেতিয়াহলে এৰ বিভ হুমি জাহাংগীৰ ভাৱ পাহটো বিভক্তিযুক্ত শব্দবোৰ হল কালত শিশুসকলৰ বহু দিনলৈ দেউতাকক লৰাজনৰ চিকিৎসকৰ বিজ্ঞান বিজ্ঞানৰ চিত্ৰাংকন বিদেশত গেলাৰীত ইত্যাদি ছয় নম্বৰটো হৈছে নিম্নলিখিত শব্দকেইটাৰ পৰা বিভক্তিবোৰ বাচি উলিয়াই সেইবোৰ কি কাৰকত ব্যৱহাৰ হৈছে লিখা উত্তৰ ধৰণ হৈছে তেখেতে ইয়াৰ বিভক্তি হৈছে প্ৰথম বিভক্তি কৰ্তাকাৰক শিশুজনক এইটো শিশু হব হা শিশুজনক শিশু হৈ আছে শিশু হব শিশুজনক দ্বিতীয় ব্যক্তি কৰ্মকাৰক কিতাপ পত্ৰৰে তৃতীয় বিভক্তি কৰণকাৰক ভাৰতলৈ চৰিত্ৰ ব্যক্তি সম্প্ৰদায়কাৰক চিকিৎসকৰ আছে ষষ্ঠী ব্যক্তি সম্বন্ধকাৰক আৰু শৈশৱ কালক সপ্তমী ব্যক্তি অধিকৰণকাৰক তলৰ বাক্যবোৰ আঁচনা পদবিলাকত বিভক্তি নিৰ্ণয় কৰা আৰু কাৰকৰ নাম লিখা বেলি ডুবিলত আমি খেল সামৰিলো ইয়াৰ সপ্ত সপ্তমী ব্যক্তি অধিকৰণকাৰক ৰহিমে কিতাপ পঢ়ে কিতাপটো হৈছে শূন্য ব্যক্তি কৰ্মকাৰক দুখীয়াৰ প্ৰতি দয়ালু হব হৈছে দুখীয়াটো হৈছে সষ্টিশ ব্যক্তি সম্বন্ধকাৰক আমাৰ পৰীক্ষালৈ আৰু বেছিদিন নাই চতুৰ্থ ব্যক্তি সম্প্ৰসনকাৰক আস্থানাখিনি চাবা তোমালোকে যতৰৰে সূতা ঘাটিব পাৰি তৃতীয় ব্যক্তি কৰণকাৰক যিটো যতৰৰে আছে শিক্ষাগুৰুক ভক্তি কৰিব লাগে ইয়াৰে যিটো শিক্ষা শিক্ষাগুৰু আছে সেইটো কৰ্মকাৰক দ্বিতীয় ব্যক্তি ডাৱৰীয়া বতৰত হিমালয় পৰ্বত নেদেখি হিমালয় হৈছে শূন্য ব্যক্তি কৰ্মকাৰক কোনো মানুহক হিংসা নকৰিবা দ্বিতীয় ব্যক্তি কৰ্মকাৰক আঠ নম্বৰ প্ৰশ্নটো এনেধৰণৰ খালী ঠাই পূৰ কৰা আস্তনা শব্দৰ বিপৰীত শব্দ লিখা অৰ্থাৎ বিপৰীত লিখিব লাগে পাতল টোপনি তেতিয়াহলে কি হব গভীৰ টোপনি সফল মাতৃ তেতিয়াহ'লে কি হব বিফল মাতৃ তীক্ষ্ণ বুদ্ধি গতিকে কি হব হুতা বুদ্ধি কোনো বিসংগতি বা ইয়াৰ বিপৰীতে কোনো সংগতি পাঠ অন্তৰ্ভুক্ত পাঠ বহিভুক্ত তেখেতৰ মৃত্যু হৈছিল তেখেতৰ জন্ম হৈছিল বৃদ্ধি পাইছিল হ্ৰাস পাইছিল বাক্য ৰচনা কৰা ন নম্বৰটো অৱদান ধাউতি জাকত ধাউতি জাকত জিলিকা আশ্বাস গৱেষণা আৰু সিদ্ধান্ত উত্তৰটো হৈছে অৱদান মানৱ সমাজত বিজ্ঞানৰ অৱদান যথেষ্টটো বিজ্ঞান হব হা জাকত জিলিকা সকলোতে নিজৰ হৰ্ষণত জাকত জিলিকা কৰিব বিচাৰে সকলো নিজৰ হৰখন জাকত জিলিকা কৰিব বিচাৰে ধাউতি কিছুমান ছাত্ৰ ছাত্ৰীৰ পঢ়াত একেবাৰে ধাউতি নাথাকে আশ্বাস আহমেদে সকলোকে আশ্বাস দি বিশ্বাসঘাতকতা কৰিলে গৱেষণা কোনো দাতাৰ পাব কোনো ডাটা পাবৰ বাবে গৌৰৱ গৱেষণা কৰিব লাগে সিদ্ধান্ত সদায় নিজৰ সিদ্ধান্ত নিজে লব লাগে দহ নম্বৰ প্ৰশ্নটো হৈছে যুক্তাক্ষ বহোৱা শব্দটো সম্পূৰ্ণ কৰা ইয়াত যিকেইটা দিয়া আছে ডাঙৰ আখৰে লিখাই আছে সেইকেইটাই হৈছে ইয়াৰ এনচাৰ ঠিক আছে ডাইৰেক্ট এনচাৰটো দিয়া আছে কণ্টক কণ অত্যন্ত কণ্টক উপলব্ধি নিম্ন বিক্ৰত বিশেষত্ব গ্ৰন্থাগাৰ আৰু প্ৰতিজ্ঞা যিকেইটাক যিকেইটা বল্ড আখৰে লিখা আছে সেইকেইটাই হৈছে ইয়াৰ মাজত থকা গোটেই তোমালোক কিতাপত চালে গম হে পাবা আৰু নেক্সট হৈছে ইন্ধন তলৰ শব্দবোৰ প্ৰতি শব্দ লিখা সংগী মানে হৈছে প্ৰতি শব্দ মানে সমৰ্থক শব্দ সংগ মানে হৈছে সংগী মানে লগৰী তীক্ষ্ণ হৈছে প্ৰসৰ চোকা যিসকল ছাত্ৰ ছাত্ৰীয়ে ইচ্ছুক হৈ তোমালোকে লব পাৰিবা মাত্ৰ এশ ঊনৈশ টকাত আৰু যিসকল ছাত্ৰ ছাত্ৰী আৰ্থিকভাৱে কিছু পইচাৰ অসুবিধা আছে তোমালোকেও এছ এম এছ কৰিবা তোমালোকৰ বাবে নিশ্চয় কিছু সকাহ দিয়া হব আমাৰ উদ্দেশ্য সকলো ছাত্ৰ ছাত্ৰীয়ে ভাল ভালদৰে পঢ়ি এটা ভাল মাৰ্কছ পাওক সেইটোৱে উদ্দেশ্য ৰাখি লাইভ ক্লাছ হ'ব সন্ধিয়া চাৰে সাত বজাত যিসকল ছাত্ৰ ছাত্ৰীয়ে জইন হব বিচাৰে এতিয়া এছ এম এছ কৰক হোৱাটছএপ নম্বৰটো নাইন থ্ৰী নাইন ফ'ৰ ছিক্স টু এইট টু ওৱান নাইন ঠিক আছে বাই ভালদৰে পঢ়িবা